নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকে মই ভৈৰৱ ছাৰে শিকু অহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিব লৈছোঁ সপ্তম শ্ৰেণী গণিতৰ ভগ্নাংশ আৰু দশমীক এই পাঠৰে অনুশীলনী টু পইণ্ট টুত থকা তিনি নম্বৰ প্ৰশ্নটো ছাত্ৰ ছাত্ৰীসকল আহাচোন আমি প্ৰথমে চাওঁ ইয়াৰে এক নম্বৰ প্ৰশ্নটো তিনি নম্বৰ একটোত দিয়া আছে চাৰিভাগৰ তিনিৰ তিনি ৰ চাৰিভাগৰ তিনিৰ পোন্ধৰ ভাগৰ আঠক মানে আমি এই অংশটোত ব্ৰেকেটৰ ভিতৰত যিটো অংশ দিয়া আছে এই অংশটোক দুই সমষ্টি চাৰিভাগৰ তিনিৰে শৰণ কৰা গতিকে ইয়াতে আমি কি কৰিব লাগিব ৰতে কি বুজাই পূৰণ বুজায় গতিকে আমি প্ৰথম পূৰণ কৰিব লাগিব পূৰণ কৰি যিটো উত্তৰ পাম তাক আমি দুই সমষ্টি চাৰিভাগৰ তিনিৰে শৰণ কৰিব লাগিব প্ৰথমে আমি ব্ৰেকেট ব্যৱহাৰ কৰি প্ৰশ্নটো লিখি লওঁ আহা যদি ব্ৰেকেট ব্যৱহাৰ কৰি লিখোঁ প্ৰথমে ব্ৰেকেট আহিব ব্ৰেকেট দিলোঁ প্ৰথম ভগ্নাংশটো দিয়া আছে চাৰিভাগৰ তিনি গতিকে প্ৰথম ভগ্নাংশটো লিখিবা যিটো হৈছে চাৰিভাগৰ তিনি তাৰপিছত দি আছে ৰটোৱে কি বুজায় আমি সকলোৱে জানো ৰটোৱে পুৰণ বুজায় গতিকে ইয়াতে দিব লাগিব পুৰণ চিন তাৰ পিছৰ ভগ্নাংশটো লিখিব লাগিব যিটো দিয়া আছে পোন্ধৰ ভাগৰ আঠ পোন্ধৰভাগৰ আঠ লিখিম ব্ৰেকেটটো বন্ধ কৰিম ইয়াতে তাৰপাছত চোৱা আমি পুৰণকীয়া ইয়াতে যিটো অংশ পাম সেই অংশটোক দুই সমষ্টি চাৰিভাগৰ তিনিৰে হৰণ কৰিব লাগে শৰণ কৰিব লাগে গতিকে আমি কি কৰিম এটা শৰণচিন দিম শৰণ চিন দি শৰণ কৰিবলৈ যিটো আমাক সংখ্যা দিয়া আছে বা ভগ্নাংশ দিয়া আছে সেই ভগ্নাংশটো লিখি দিম ভগ্নাংশটো হৈছে দুই সমষ্টি চাৰিভাগৰ তিনি এতিয়া এতিয়া আমি পুৰণটো প্ৰথম কৰি লওঁ পুৰণত কি হ'ব কটাকতি হ'ব আমি আগৰ পথত আলোচনা কৰিছিলোঁ পুৰণত আমি কি ক'ব লাগিব কটাকতি কৰিব লাগিব কোনে এটা কাটিব পাৰিবা মন কৰা দুইয়ে কাটিব পাৰিবা আঠক অঁ চাৰিয়ে আঠক কাটিবা দুই চাৰিগুণ আঠ গতিকে আঠক কাটি দুই লিখিবা তাৰপিছতে তিনিয়ে কাটিব পাৰিবা পোন্ধৰক তিনিগুণ এটা মাতিলে আমি বিচাৰি পাওঁ যে তিনি পাঁচগুণ পোন্ধৰ পোন্ধৰটো কাটি লিখি দিবা তোমালোকে তিনি পোন্ধৰটো কাটি কি লিখিবা পাঁচ লিখিবা কিয় লিখিবা তিনিয়ে কাটিছা তিনি পাঁচ গুণ পোন্ধৰ এতিয়া কটাকটি কৰি কি পালোঁ লিখি লওঁ কটাকটি কৰি আমি প্ৰথম ব্ৰেকেটৰ ভিতৰত পালোঁ লবত আহিলে দুই শৰত আহিলে পাঁচ আমি পালোঁ পাঁচভাগৰ দুই শৰণ আছে আমি শৰণ চিন্তিম তাৰপিছতে এই শৰণ কৰিব লগা যিটো ভগ্নাংশ দিয়া আছে এই ভগ্নাংশটো দেখিবলৈ পাইছোঁ এটা মিশ্ৰ ভগ্নাংশ দিয়া আছে প্ৰথমে আমি এই মিশ্ৰ ভগ্নাংশটো এটা অপ্ৰকৃত ভগ্নাংশলৈ নিব লাগিব তাৰ কাৰণে কি ক'ব লাগে মন কৰা মিশ্ৰ ভগ্নাংশ এটা যেতিয়া আমি অপ্ৰকৃতলৈ নিব লাগে তেতিয়া প্ৰথমে আমি এই শৰটোৱে গোটা সংখ্যা দুইক পূৰণ কৰিবা পূৰণ কৰি যিটো উত্তৰ পাবা বা পূৰণ ফল পাবা তাৰ লগত তিনিটো তোমালোকে যোগ কৰি দিবা তেনেকৈ যদি কৰোঁ তেতিয়াহ'লে কি হ'ব চোৱা শৰত আছে চাৰি চাৰি লিখিব লাগিব প্ৰথম চাৰিয়ে দুই পূৰণ কৰিবা চাৰি দুগুণে আঠ আঠৰ লগত তিনিটো যোগ কৰিবা আঠৰ লগত তিনি যোগ কৰিলেও হ'ব এঘাৰ এতিয়া আমি শৰণটো কৰিব লাগে শৰণটো কৰিবৰ কাৰণে নিয়মটো আছিলে যে আমি যিটো সংখ্যাই হৰণ কৰিব লাগিব বা যিটো ভগ্নাংশই হৰণ কৰিব লাগে তাৰ প্ৰতিক্ৰম ল'ব লাগিব শৰণ চিনটো পূৰণ কৰি দিবা আৰু পিছৰ ভগ্নাংশটো ওলোটাই দিবা ওলোটাই দিলে তললৈ আহিব এঘাৰ আৰু ওপৰলৈ যাব চাৰি আকৌ চাই লোৱা শৰণটো পূৰণ কৰি দিবা আৰু শৰণচিনৰ পিছত থকা ভগ্নাংশটোৰ প্ৰতিক্ৰম বা গুণুত্বৰ বিপৰীত সংখ্যাটো লৈ ল'বা যিটো হৈছে এঘাৰ ভাগৰ চাৰি এতিয়া আমি চাম কটাকটি কৰিব পাৰি নেকি ওপৰত থকা দুইটোৱে এঘাৰকো কাটিব নোৱাৰি পাঁচকো কাটিব নোৱাৰি গতিকে কটাকটি নাযাব তাৰপিছতে ওপৰত থকা চাৰিটোৱে পাঁচকো কাটিব নোৱাৰি আৰু এঘাৰকো কাটিব নোৱাৰি গতিকে ইয়াত আমাৰ কটাকটি নাযাব সেইকাৰণে আমি পূৰণ কৰি দিম পূৰণ কৰিলে তলত আছে পাঁচ আৰু এঘাৰ পাঁচ এঘাৰ গুণ হয় পঁচপন্ন গতিকে হৰত আহিব পঁচপন্ন লবত আহিব দুই আৰু চাৰি দুই চাৰি গুণ আঠ গতিকে উত্তৰটো হ'ব পঁচপন্ন ভাগৰ আঠ এইবাৰ আমি চাওঁ অহা দুই নম্বৰ প্ৰশ্নটো ইয়াতে দিয়া আছে এঘাৰ ভাগৰ ছয়ৰ প্ৰতিক্ৰমেৰে মানে এই ভংগাংশ যিটো দিয়া আছে এঘাৰ ভাগৰ ছয় তাৰ প্ৰতিক্ৰমেৰে কি কৰিব লাগিব এক সমষ্টি বাইছ ভাগৰ তেৰক শৰণ কৰিব লাগে আমি কি কৰিব লাগে এই ভগ্নাংশটোক আমি শৰণ কৰিব লাগে এক সমষ্টি বাইছ ভাগৰ তেৰক শৰণ কৰিব লাগে কোনে শৰণ কৰিবা তোমালোকে এঘাৰভাগৰ ছয়ৰ প্ৰতিক্ৰমেৰে শৰণ কৰিব লাগে প্ৰথমে আমি আমাক দিয়া প্ৰশ্নটো লিখি লওঁ শৰণ কৰিব লাগিব কাক এক সমষ্টি বাইছ ভাগৰ তেৰ সেইকাৰণে আমি এক সমষ্টি বাইছ ভাগৰ তেৰটো প্ৰথম লিখি ল'ম এক সমষ্টি বাইছ ভাগৰ তেৰ আৰু শৰণ কৰিব লাগে আমি প্ৰতিক্ৰমেৰে কাৰ প্ৰতিক্ৰমেৰে শৰণ কৰিব লাগিব এঘাৰ ভাগৰ ছয়ৰ প্ৰতিক্ৰমেৰে এঘাৰ ভাগৰ ছয়ৰ প্ৰতিক্ৰমটো হ'ব অতিক্ৰমে কি কয় ভগ্নাংশ তহঁতে উলোটাই দিব লাগে ইয়াতে ল'ব আছে ছয় তোমালোকে ছয়টো সৰহ কৰি দিবা বা তললৈ লৈ আহিবা সৰহ আছে এঘাৰ এঘাৰটো কৰি দিবা ল'ব বা ওপৰলৈ পঠাই দিবা এতিয়া আমাক দিয়া যিটো ভগ্নাংশ মিশ্ৰ ভগ্নাংশ যিটো দিয়া আছে এই মিশ্ৰ ভগ্নাংশটো আমি কৰিব লাগিব এটা অপ্ৰকৃত ভগ্নাংশলৈ নিব লাগিব অপ্ৰকৃতলৈ নিবলৈ আমি কৰিব লাগিব বাইছৰ লগত একটো পূৰণ কৰিব লাগিব পূৰণ কৰি যিটো উত্তৰ পাম তাৰ লগত তেৰটো আমি যোগ কৰি দিব লাগিব পূৰণ কৰি চাওঁ বাইছ এগুণ হ'ব বাইছ বাইছৰ লগত তেৰটো যোগ কৰি দিব লাগিব বাইছৰ লগত তেৰ যোগ কৰিলে হ'ব তিনিয়ে দুইয়ে পাঁচ আৰু একে দুইয়ে তিনি তেতিয়াহ'লে আমি পাম যে বাইছ ভাগৰ পঁয়ত্ৰিছ আমাক দিয়া ভং্নাংশটো অপ্ৰকৃত ভংনাংশলৈ নিলে হ'ব বাইছ ভাগৰ পঁয়ত্ৰিছ তাৰপিছতে শৰণটো কি ক'ব লাগে সদায় ওলোটা কৰি দিব লাগে শৰণটো পূৰণ কৰিব লাগিব আৰু শৰণ চিহ্নৰ পিছত যিটো ভং্নাংশ আছে বা যিটো ভং্নাংশই আমি শৰণ কৰিছোঁ তাৰ প্ৰতিক্ৰম ল'ব লাগিব প্ৰতিক্ৰম ল'লে লবত থকা এঘাৰটো সৰহ হৈ যাব আৰু শৰৎ থকা ছয়টো ল'ব হৈ যাব এতিয়া আমি চাম যে কটাকটি কৰিব পাৰি নেকি কটাকটি আমি প্ৰথমে চাব লাগিব ইয়াতে যদি আমি চাওঁ পঁয়ত্ৰিশে আমি এঘাৰ বা বাইছক কাটিব নোৱাৰোঁ কিন্তু পঁয়ত্ৰিছ সংখ্যাটোক আমি দুটা সংখ্যাৰে কাটিব পৰাকৈ আছে পঁয়ত্ৰিছ বুলি ক'লে আমাৰ মনলৈ কি কি আহে মন কৰিবা পঁয়ত্ৰিছক আমি পাঁচে কাটিব পাৰোঁ বা সাতে কাটিব পাৰোঁ ইয়াতে আমি চাম যে পঁয়ত্ৰিছক সাত বা পাঁচে কাটিব পাৰি তলত থকা যি দুটা সংখ্যা আছে এঘাৰ আৰু বাইছ এই দুটা সংখ্যাক কোনোবা এটা সংখ্যাত পাঁচ বা সাতে কাটিব পাৰি নেকি কাট কাটিব নোৱাৰি কাকো কাটিব নোৱাৰি গতিকে পঁয়ত্ৰিছটো পঁয়ত্ৰিছ হিচাপে থাকিব তাৰপিছৰ সংখ্যাটো আমি যদি চাওঁ ছয় ছয় সংখ্যাটো আমি কাটিব পাৰোঁ দুই আৰু তিনিয়ে দুই তিনি গুণ ছয় হয় গতিকে ছয়টোক আমি দুই বা তিনিৰে কাটিব পাৰোঁ এতিয়া আমি তলত থকা সংখ্যাকেইটাক চাম যে দুই আৰু তিনিৰে কাৰোবাক কাটিব পাৰি নেকি ইয়াতে যদি তোমালোকে চোৱা বাইছ সংখ্যাটো যদি মন কৰা বাইছ সংখ্যাটো আমি দুই এঘাৰ গুণ বাইছ কৰিলে পাওঁ তেতিয়াহ'লে আমি কি গম পালোঁ যে আমি গম পালোঁ বাইছ আৰু ছয় এই দুইটা সংখ্যাকৈ আমি দুয়ে কাটিব পাৰোঁ কাৰণ দুইটা সংখ্যাতে দুই এটা পূৰণ হৈ আছে যদি দুইটো কাটি দিয়া তেতিয়াহ'লে কি থাকিব ছয়ত থকা দুইটো কাটি দিয়া কিমান থাকিব তিনি থাকিব সেইকাৰণে ছয় সংখ্যাটো কাটি লিখি দিবা তিনি বাইছ সংখ্যাত থকা দুইটো কাটি দিবা বাইছত থকা দুই কাটি দিলে থাকিব পাবা তোমালোকে এঘাৰ কাৰণ দুই এঘাৰ গুণ বাইছ ছয় আৰু কোনো সংখ্যা কাটিব নোৱাৰি সেইকাৰণে আমাৰ এতিয়া কি কৰিব লাগিব পূৰণটো কৰি দিবা পূৰণ কৰিলে শৰত আহিলে এঘাৰ পূৰণ এঘাৰ লগত আহিলে পঁয়ত্ৰিছ পূৰণ তিনি এতিয়া আমি পূৰণ কৰি দিওঁ হৰত আছে এঘাৰ আৰু এঘাৰ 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 গুণ এশ একৈছ হ'ব লবত আহিলে পঁয়ত্ৰিছ আৰু তিনি পঁয়ত্ৰিছৰ লগত তিনি পূৰণ কৰিলে হ'ব এশ পাঁচ গতিকে উত্তৰটো হ'ব এশ একৈছ ভাগৰ এশ পাঁচ এইবাৰ আমি চাওঁ অন নম্বৰ প্ৰশ্নটো ইয়াতে দিয়া আছে তিনিভাগৰ এক আৰু পাঁচ ভাগৰ দুই পূৰণ ফলক এ দুটা ভগ্নাংশৰ পূৰণ ফলক সাতভাগৰ তিনি আৰু পাঁচভাগৰ দুই পূৰণফলেৰে শৰণ কৰা আমি কি কৰিব লাগিব প্ৰথম দুটা ভগ্নাংশ দিয়া আছে এই ভগ্নাংশ দুটা পূৰণফল ল'ব লাগিব এই পূৰণফলক আমি পিছত থকা ভগ্নাংশ দুটা পূৰণফলেৰে শৰণ কৰি দিব লাগিব প্ৰথম আমি ব্ৰেকেট ব্যৱহাৰ কৰি পাতি লওঁ ব্ৰেকেট ব্যৱহাৰ কৰি যদি পাতিব বিচাৰোঁ তেতিয়াহ'লে প্ৰথম ভগ্নাংশ দুটা পূৰণ সেইকাৰণে আমি লিখিব লাগিব তিনিভাগৰ এক ৰদ পূৰণ তাৰপাছত আহিব পাঁচভাগৰ দুই এই দুটা ভগ্নাংশৰ পূৰণ ফল মানে পূৰণ কৰি যিটো পাবা তাক তোমালোকে শৰণ কৰিব লাগিব সাত ভাগৰ তিনি আৰু পাঁচভাগৰ দুই পূৰণ ফলেৰে সেইকাৰণে আমি লিখিব লাগিব সাত ভাগৰ তিনি পূৰণ পাঁচভাগৰ দুই এতিয়া প্ৰথম আমি পূৰণকেইটা কৰি ল'ম মানে ব্ৰেকেটৰ ভিতৰৰ অংশকেইটা কৰি ল'ম তাৰপিছত আমি শৰণটোলৈ যাম প্ৰথম ভগ্নাংশ দুটা যদি পূৰণ কৰা হয় তেতিয়াহ'লে হ'ব তিনি পাঁচ গুণ পোন্ধৰ শৰত আহিব পোন্ধৰ লবত আহিব এক দুগুণে দুই শৰণ চিনটো একেধৰণে থাকিবা ৰাখি দিবা তাৰপিছত ভগ্নাংশ দুটা পূৰণ কৰিবা ইয়াতে হৈছে পাঁচ আৰু সাত পাঁচ সাত গুণ লিখি দিবা পঁয়ত্ৰিছ ল'বত আহিলে তিনি আৰু দুই তিনি দুগুণ লিখি দিবা ছয় তাৰপিছতে পূৰণ কৰিবৰ কাৰণে আমি প্ৰতিক্ৰম ল'ব লাগিব প্ৰতিক্ৰম যদি লোৱা হয় প্ৰথম ভগ্নাংশটো একেধৰণে থাকিব পিছৰ ভগ্নাংশটোৰ কাৰণে শৰণচিনটো পূৰণ কৰিবা আৰু ভগ্নাংশটো প্ৰতিক্ৰম ল'বা ছয় ল'বটো আহিব সৰহ হৈ যাব সৰহ পঁয়ত্ৰিছটো হৈ যাব ল'ব এতিয়া আমি চাম কটাকটি কৰিব পাৰি নেকি প্ৰথম আমি আৰম্ভ কৰিম দুই সংখ্যাটোৰে চাবলৈ দুই সংখ্যাটোক আমি দুই বুলি ক'লে মনলৈ কি আহে দুই বুলি ক'লে আমাৰ মনলৈ আহে বা দুই এগুণ দুই হয় হয়নে বাৰু দুই এগুণ দুই তাৰপিছৰ সংখ্যাটো চোৱা ছয় ছয়টোক আমি দুইয়ে কাটিব পাৰোঁ বা ছয় বুলি ক'লে হয় দুই তিনি গুণ ছয় তেতিয়াহ'লে আমি ছয় আৰু দুই দুইটা সংখ্যাৰ পৰা আমি দুইটোক কাটি দিম ছয় আৰু দুই দুইটা সংখ্যাৰ পৰা দুই কাটিলে কি হ'ব মন কৰা দুইটোক দুইয়ে কাটি দিলে কিমান থাকিব এক থাকিলে সেইকাৰণে মই এক লিখিলোঁ ছয়ত থকা দুইটোক কাটি দিয়া কিমান থাকিব তিনি থাকিব সেইকাৰণে ছয়টোক কাটি লিখি দিবা তিনি তাৰপিছতে আৰু দুটা সংখ্যা আমাৰ ওচৰত আছে সেই দুটা হৈছে পঁয়ত্ৰিছ আৰু পোন্ধৰ পঁয়ত্ৰিছ সংখ্যাটো আমি পাওঁ পাঁচ সাত গুণ পঁয়ত্ৰিছ পাঁচ সাত গুণ পঁয়ত্ৰিছ হয় তাৰপিছতে পোন্ধৰ সংখ্যাটো আমি পাওঁ যে পাঁচ তিনি গুণ পোন্ধৰ তেতিয়াহ'লে আমি দেখিলোঁ যে পঁয়ত্ৰিছ আৰু পোন্ধৰ দুইটা সংখ্যাকৈ আমি পাঁচেৰে কাটিব পাৰোঁ যদি পঁয়ত্ৰিছত থকা পাঁচটো কাটি দিয়া তেতিয়াহ'লে কি থাকিব সাত থাকিব সেইকাৰণে পঁয়ত্ৰিছটো কাটি লিখি দিবা সাত ঠিক একেধৰণে পোন্ধৰত থকা পাঁচটো কাটি দিবা থাকিব তিনি এতিয়া কটাকটি কৰা হৈ গ'ল আমি পূৰণ কৰি দিব লাগিব পূৰণ যদি কৰা হয় শৰত আহিব তিনি আৰু তিনি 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 গুণ ন লবত আহিব সাত আৰু এক সাত এগুণ সাত তেতিয়াহ'লে উত্তৰটো হ'ব ন ভাগৰ সাত এইবাৰ আমি চাওঁ আহা চাৰি নম্বৰ প্ৰশ্নটো চাৰি নম্বৰ প্ৰশ্ন দিয়া আছে দুটা সংখ্যা পূৰণ ফল মানে দুটা সংখ্যা পূৰণ কৰিলে পূৰণ ফলটো পায় এক সমষ্টি দুভাগৰ এক যদি এটা সংখ্যা চৈধ্যভাগৰ ন তেন্তে আনটো সংখ্যা নিৰ্ণয় কৰা দুটা সংখ্যা আছে পূৰণ কৰি দিলে কিমান হয় এক সমষ্টি দুভাগৰ এক হয় তাৰে এটা সংখ্যা দিয়া আছে আনটো সংখ্যা কি হয় উলিয়াব লাগে উলিয়াবৰ কাৰণে কি কৰিবা যিটো পূৰণ ফল পূৰণ ফলটোক তোমালোকে দি থোৱা সংখ্যাটোৰে হৰণ কৰি দিবা নিয়মটো কি হ'ব নিয়মটো তোমালোকে লিখিব পাৰা নিয়মটো হ'ব যে আনটো সংখ্যা আমি এটা সং এটা সংখ্যা দিয়া আছে আনটো উলিয়াব লাগে সেইকাৰণে আমি লিখি ল'ম যে আনটো সংখ্যা কেনেকৈ পাবা যিটো পূৰণফল আছে সেই পূৰণফলটো লিখি ল'বা লিখিবা যে পূৰণ ফল শৰণ কোনে শৰণ কৰিব লাগিব আমাক দিয়া থকা সংখ্যাটোৱে পূৰণফল পূৰণ শৰণ কৰিব লাগিব শৰণ এটা সংখ্যা যিটো সংখ্যা দিয়া আছে সেইকাৰণে আমি লিখিম যে এটা সংখ্যা দুটা সংখ্যা আছিলে তাৰে এটা দিয়া আছে গতিকে সেই দিয়া থকা সংখ্যাটোৰে আমি পুৰণফলক শৰণ কৰি দিব লাগিব প্ৰথম লিখিবা পূৰণফল পূৰণফলটো হৈছে এক সমষ্টি দুভাগৰ এক শৰণ চিহ্ন দিবা আনটো সংখ্যা বা যিটো সংখ্যা দিয়া আছে সেই সংখ্যাটো ল'বা সেইটো হৈছে চৈধ্যভাগৰ ন এতিয়া মিশ্ৰ ভগ্নাংশটো প্ৰথমে অপ্ৰকৃত নি ল'বা মিশ্ৰটো অপ্ৰকৃত নিলে তোমালোকে পাবা দুই এগুণ দুই আৰু তাৰ লগত একটো যোগ কৰি দিবা তেতিয়াহ'লে লবত আহিব তিনি হৰত আহিব দুই শৰণচিনটো তোমালোকে পূৰণ কৰি দিবা আৰু পিছত থকা ভগ্দাংশটো ওলোটাই দিবা ওলোটাই দিলে তললৈ আহিব ন আৰু ওপৰলৈ যাব চৈধ্য এতিয়া কটাকটি কৰিব পাৰি নেকি চোৱা তিনি সংখ্যাটোত আমি অকল পাওঁ যে তিনি এগুণ তিনি কিন্তু ন সংখ্যাটোত আমি পাওঁ যে তিনি তিনি গুণ ন তেতিয়া আমি দেখিলোঁ যে ন আৰু তিনি এই দুটা সংখ্যাকৈ আমি তিনিয়ে কাটিব পাৰোঁ তিনিত থকা তিনিটো যদি কাটি দিয়া কি থাকিব এক থাকিব সেইকাৰণে তিনিটো কাটি লিখি দিবা এক তাৰপিছত ন সংখ্যাত থকা তিনিটো কাটি দিলে তিনি এটা থাকি যাব সেইকাৰণে লিখিবা নটো কাটি লিখি দিবা তোমালোকে তিনি আকৌ দুই সংখ্যাটো আহে যে দুই এগুণ দুই আৰু চৈধ্য সংখ্যাটো আহে দুই সাতগুণ চৈধ্য চৈধ্যটো আমি পাওঁ দুই সাত গুণ চৈধ্য দুই আৰু চৈধ্য দুইটা সংখ্যাৰ পৰা দুইটো কাটি দিব পাৰি যদি দুইটো কাটি দিয়া তেতিয়াহ'লে কি থাকিব চোৱা দুইত থকা দুই কাটি দিয়া কি থাকিব এক থাকিব সেইকাৰণে দুইটো কাটি এক লিখিবা চৈধ্যত থকা দুইটো কাটি দিয়া তেতিয়াহ'লে থাকিব সাত চৈধ্যটো কাটি দিবা লিখিবা সাত আৰু কটা কটি কৰাৰ পিছত আমি কি পালোঁ শৰত আহিলে তিনি আৰু এক তিনি এগুণ তিনি লবত আহিলে এক আৰু সাত এক সাত গুণ সাত তেতিয়াহ'লে সংখ্যাটো কিমান হ'ব সংখ্যাটো হ'ব তিনিভাগৰ সাত বা তোমালোকে এই ভংগাংশটো যিহেতু এটা মিছ অপ্ৰকৃত ভংগাংশ তোমালোকে মিছলৈ নিব পাৰা মিশ্ৰলৈ নিলে হ'ব দুই সমষ্টি তিনিভাগৰ এক এইবাৰ আমি চাওঁ অহা আজি আলোচনা কৰিব লগা একেবাৰে শেষৰটো অংক এই অংকটো দিয়া হৈছে যে এখন গাড়ীয়ে তিনি সমষ্টি তিনিভাগৰ এক ঘণ্টাত দুশ চল্লিছ কিলোমিটাৰ বাট অতিক্ৰম কৰিলে এঘণ্টাত গাড়ীখনে কিমান দূৰত্ব অতিক্ৰম কৰিব ইয়াতে তিনি সমষ্টি তিনিভাগৰ এক ঘণ্টাত দিয়া আছে আৰু আমি উলিয়াব লাগে এক ঘণ্টাত কিমান যায় আৰু এক ঘণ্টাত কিমান যায় উলিয়াবৰ কাৰণে যিটো অতিক্ৰম কৰা দূৰত্ব আছে তাক তোমালোকে সময়ে হৰণ কৰি দিবা সেইকাৰণে আমি লিখিম যে এক ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব সেইকাৰণে লিখি ল'বা যে এক ঘণ্টাত এক ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব এক ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব জানিবৰ কাৰণে আমি কি ক'ব লাগিব যিটো দূৰত্ব দিয়া আছে সেই দূৰত্বটো আমি লিখি ল'ম দূৰত্ব শৰণ সময় দূৰত্বটোক আমি সময় শৰণ কৰি দিম এতিয়া দূৰত্বটো যদি মন কৰা দিয়া আছে দুশ চল্লিছ সেইকাৰণে লিখিবা দুশ চল্লিছ শৰণ সময় সময়টো দিয়া হৈছে তিনি সমষ্টি তিনিভাগৰ এক এতিয়া প্ৰথম প্ৰথম তোমালোকে কি কৰিব লাগিব যিটো মিশ্ৰ ভংগাংশ আছে এই মিশ্ৰ ভংগাংশটো তোমালোকে অপ্ৰকৃতলৈ নিব লাগিব তেতিয়াহ'লে লিখিব লাগিব যে দুশ চল্লিছ শৰণ অপ্ৰকৃতলৈ নিলে হ'ব তলত আহিব তিনি লবত আহিব তিনি তিনিগুণ ন অকলা একে তিনি তিনিগুণ ন আৰু একটো যোগ কৰি দিয়া তেতিয়া হ'ব দহ তিনিভাগৰ দহ এতিয়া শৰণটো কৰিব লাগিব পূৰণ শৰণটো পূৰণ কৰিলে ভংগাংশটো ওলোটাই দিব লাগিব তললৈ আহিব দহ লবত আহিব তিনি এতিয়া শূন্যৰ লগত শূন্য কাটি দিব পাৰা বা দহে তোমালোকে দুশ চল্লিছক কাটিলে চৌবিছ বাৰ যায় তলত থকা একটো বাদ দি দিবা তেতিয়াহ'লে থাকিব চৌবিছ পুৰণ তিনি চৌবিছ তিনিগুণ হয় বাসত্তৰ তেতিয়াহ'লে গাড়ীখনে এক ঘণ্টাত অতিক্ৰম কৰা দূৰত্বটো হ'ব ছেভেণ্টি টু কিলোমিটাৰ এইটোৱে হৈছে গাড়ীখনে এক ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব এই অংকটো তোমালোকে বিজ্ঞানতো কৰিব পাৰা কৰিবলৈ পাইছা কাৰণ বিজ্ঞানত তোমালোকৰ গতি বুলি এটা পাঠ আছে তাত তোমালোকে পঢ়িবলৈ পাইছা যে যেতিয়া এক ঘণ্টাত কিমান যায় উলিয়াবৰ কাৰণে আমি কি ক'ব লাগে অতিক্ৰম কৰা মূৰ দূৰত্বক যিটো সময় দিয়া আছে সেই সময়টোৱে আমি সৰণ কৰি দিব লাগে ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি ভিডিঅ'টি চাই ভাল পাইছা তেনেহ'লে লাইক কৰিবা আৰু আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু তোমালোকৰ বন্ধুবৰ্গৰ মাজলৈও আমাৰ চেনেলটি শ্বেয়াৰ কৰি দিবা ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠটি ইমানেই আছিল আজিৰ পাঠটি ইমানতে সামৰিছোঁ নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক পুনৰ লগ পাম বুলি আশা ৰাখিলোঁ নমস্কাৰ